বিদ্যুৎ বিভাগৰ নাচুত নাভূত কাণ্ড সচকিত হৈছে সাধাৰণ জনতা এগুণত তিনিগুণ বৃদ্ধি হৈ আহিছে বিদ্যুতৰ মাচুল পূৰ্বতে শতকৰ ঘৰত বিল দি এই মাহত হাজাৰৰ ঘৰত বিল পৰিশোধ কৰিবলগীয়া হোৱাত চৰম হাৰাশাস্তিত ভুগিছে APDCLৰ গ্ৰাহক তাৰ মাজতে চৰকাৰৰ মন্ত্ৰী বিভাগীয় কৰ্তৃপক্ষৰ মাজত অৰিয়া অৰি মুখ্যমন্ত্ৰীয়ে কয় এটা APDCLে প্ৰত্যুত্তৰত জাননী দিয়ে বেলেগ আনফালে আকৌ শক্তিমন্ত্ৰী নন্দিতা গৰলুচাই বিদ্যুতৰ মাচুল বৃদ্ধি প্ৰসংগৰ কথা অৱগতই নহয় তাতে আকৌ কমিটি গঠনৰ কথা তেওঁ উল্লেখ কৰে তাৰ মাজতে আকৌ মন্ত্ৰী পীযুষ হাজৰিকাৰ টুলুঙা মন্তব্য চৰকাৰী কৰ্মচাৰীৰ প্ৰতিমাহে 200-300কৈ দৰমহা বাঢ়ে গতিকে বিদ্যুতৰ মাচুল বাঢ়িবই এয়া আমাৰ সন্মানীয় মন্ত্ৰীৰ ভাষ্য মুখ্যমন্ত্ৰীয়ে যোৱা 16 ছেপ্টেম্বৰত কৰা এই টুইটলৈ ভালদৰে মন কৰক য'ত তেওঁ উল্লেখ কৰিছে বিদ্যুতৰ শুল্ক বৃদ্ধি হোৱা নাই অযুক্তিকৰভাৱে বৃদ্ধি পাইছে বিলৰ পৰিমাণ স্মাৰ্ট ডিজিটেল মিটাৰসমূহ ত্ৰুটিপূৰ্ণ আৰু সেইসমূহ ত্ৰুটি দূৰ কৰিবলৈ APDCLক আহ্বান জনোৱা হৈছে মুখ্যমন্ত্ৰীৰ কথাকো যেন কেৰেপ নকৰে APDCL কৰ্তৃপক্ষই এইখন APDCLৰ জাননীয়ে তাৰ প্ৰমাণ স্মাৰ্ট ডিজিটেল মিটাৰৰ বিসংগতিৰ কথা মানি ল'ব নোখোজে APDCLে তাৰ বিপৰীতে জুলাই আগষ্ট ছেপ্টেম্বৰত অত্যাধিক গৰম হোৱাৰ বাবে বিদ্যুতৰ মাচুল বৃদ্ধি পাইছে স্মাৰ্ট মিটাৰৰ বাবে বেছিকৈ বিল অহা নাই যোৱা কেইমাহমানত বহু গ্ৰাহকৰ মাহেকীয়া বিদ্যুৎ বিল বৃদ্ধি হোৱাৰ কাৰণ এইটো হ'ব পাৰে যে যোৱা জুলাই আৰু আগষ্ট মাহত প্ৰচণ্ড গৰম আৰু বিগত মাহবোৰৰ তুলনাত কম বৰষুণৰ বাবে বিদ্যুতৰ ব্যৱহাৰ যথেষ্ট বৃদ্ধি পাইছে তদুপৰি প্ৰতি বছৰে জুলাই আগষ্ট আৰু ছেপ্টেম্বৰ মাহত সমগ্ৰ ৰাজ্যতে সাধাৰণতে প্ৰচণ্ড গৰমৰ বাবে সকলো ঘৰুৱা গ্ৰাহকৰ বিদ্যুতৰ ব্যৱহাৰ বৃদ্ধি পায় কোন সঁচা কোন মিছা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নে APDCL সঁচা মুখ্যমন্ত্ৰীৰ মন্তব্যক এক প্ৰকাৰৰ চেলেঞ্জ কৰিলে নেকি APDCLৰ এইখন জাননীয়ে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে APDCLৰ প্ৰাক্তন মেম্বাৰ টেকনিকেল দেৱপ্ৰিয় দাসে তেওঁ কি ক'লে শুনাই লৈছো মই আপোনাৰ চাক একদম নিৰপেক্ষভাৱে কৈছো APDCLে যিটো কৈছে সেইটোৱে সঁচা মিটাৰ বেয়া নহয় দুই এটা 100টাৰ ভিতৰত 2টা বা 3টা মিটাৰ বেয়া হ'ব পাৰে বাকী 97টা মিটাৰে ভাল আৰু স্মাৰ্ট মোৰ ঘৰটো লগাইছোতো মই জালুকবাৰীত থাকো এতিয়া কেনেকুৱা গৰম পৰিছে আপুনি ভাবক মানে ফেন চলাই এচি চলাইছে মানুহে সেইবিলাক হিচাপ নকৰে আৰু মিটাৰে কেতিয়াও হেৰি নকৰে বেয়া নহলে মিটাৰে কেতিয়াও হেৰি নকৰে এতিয়া 30 টকাৰ পৰা 50 টকা কৰিলে কোনো একো মাত নামাতিলে ফিক্স চাৰ্জৰ কথা কৈছো মই কিন্তু যদি ৰেটটো যিটো আমি পাৰ ইউনিট 7 টকা মই এতিয়া 7 টকা 15 পৰো মই 5 টকাত পৰে সেইটো কিন্তু 10 পইচা বাঢ়িলে একেবাৰে পৃথিৱী তাৰ ভাল লাগি যায় মোৰ সেই কথাটোহে মই বৰ হেৰি পাই আছো অহ পাই আছো দেই মই নিজে এটা দুটা হ'ব পাৰে পাৰ্চেণ্টেজ 0.01-0.02 তেনেকুৱা হ'ব কিন্তু চব নহয় দেই মুখ্যমন্ত্ৰীক বা কোনে কৈছে মই নাজানো তেওঁলোকে আমাক নতুন মিটাৰ কিনালে স্মাৰ্ট মিটাৰ আৰু এতিয়াতো মিটাৰ ৰিডিং বিলাক আপোনাৰ লবলৈ নাহে গুৱাহাটীৰ কথা কৈছো মই আৰু ডাঙৰ ডাঙৰ তিনিচুকীয়া আজিকালি স্কাডা চেণ্টাৰ হৈ গ'ল আৰু স্কাডা চেণ্টাৰ তাতে বহিয়ে আমাৰ মিটাৰ ৰিডিং গম পাই আৰু কিমান হৈছে মোৰতো আপোনাৰ নিশ্চয় 1 তাৰিখে পুৰা ৰিডিং সিহঁতে কমপ্লিট কৰি 2 তাৰিখে বিলে দি দিয়ে ইপিনে এইবোৰ বাদ বিসম্বাদ তথা নিমিলা অংক চলি থকাৰ মাজতে অন্য এক কথা পোহৰলৈ আহিছে এপ্ৰিল মাহৰ পৰাই 30 পইচাকৈ প্ৰতি ইউনিটত বৃদ্ধি পাইছে বিদ্যুতৰ মাচুল কিন্তু মাত্ৰ 30 পইচা বৃদ্ধিও যদি হয় তেন্তে 100 ইউনিটত মাত্ৰ 30 টকাহে বৃদ্ধি পাব লাগে তাৰ বিপৰীতে 700-800 টকাৰ ঠাইত যদি 3000-4000 টকা বিদ্যুতৰ মাচুল দিবলগীয়া হয় তেন্তে ই নিশ্চয়কৈ চিন্তাৰ বিষয় নেতাৰ মুখ চুপতি আৰু বিভাগৰ সৈতে মুখ্যমন্ত্ৰীৰ বাদ বিসম্বাদ চলি থকাৰ মাজতে সাধাৰণ জনতাহে চৰম হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে বিদ্যুৎ বিভাগৰ নাচুত নাভূত কাণ্ড সচকিত হৈছে সাধাৰণ জনতা
এগুণত তিনিগুণ বৃদ্ধি হৈ আহিছে বিদ্যুতৰ মাচুল। পূৰ্বতে শতকৰ ঘৰত বিল দি এই মাহত হাজাৰৰ ঘৰত বিল পৰিশোধ কৰিবলগীয়া হোৱাত চৰম হাৰাশাস্তিত ভুগিছে APDCLৰ গ্ৰাহক। তাৰ মাজতে চৰকাৰৰ মন্ত্ৰী বিভাগীয় কৰ্তৃপক্ষৰ মাজত অৰিয়া অৰি। মুখ্যমন্ত্ৰীয়ে কয় এটা APDCLে প্ৰত্যুত্তৰত জাননী দিয়ে বেলেগ। আনফালে আকৌ শক্তিমন্ত্ৰী নন্দিতা গৰলুচাই বিদ্যুতৰ মাচুল বৃদ্ধি প্ৰসংগৰ কথা অৱগতই নহয়, তাতে আকৌ কমিটি গঠনৰ কথা তেওঁ উল্লেখ কৰে। তাৰ মাজতে আকৌ মন্ত্ৰী পীযুষ হাজৰিকাৰ টুলুঙা মন্তব্য, চৰকাৰী কৰ্মচাৰীৰ প্ৰতিমাহে 200-300কৈ দৰমহা বাঢ়ে, গতিকে বিদ্যুতৰ মাচুল বাঢ়িবই, এয়া আমাৰ সন্মানীয় মন্ত্ৰীৰ ভাষ্য। মুখ্যমন্ত্ৰীয়ে যোৱা 16 ছেপ্টেম্বৰত কৰা এই টুইটলৈ ভালদৰে মন কৰক, য'ত তেওঁ উল্লেখ কৰিছে বিদ্যুতৰ শুল্ক বৃদ্ধি হোৱা নাই, অযুক্তিকৰভাৱে বৃদ্ধি পাইছে বিলৰ পৰিমাণ, স্মাৰ্ট ডিজিটেল মিটাৰসমূহ ত্ৰুটিপূৰ্ণ আৰু সেইসমূহ ত্ৰুটি দূৰ কৰিবলৈ APDCLক আহ্বান জনোৱা হৈছে। মুখ্যমন্ত্ৰীৰ কথাকো যেন কেৰেপ নকৰে APDCL কৰ্তৃপক্ষই, এইখন APDCLৰ জাননীয়েই তাৰ প্ৰমাণ। স্মাৰ্ট ডিজিটেল মিটাৰৰ বিসংগতিৰ কথা মানি ল'ব নোখোজে APDCLে, তাৰ বিপৰীতে জুলাই আগষ্ট ছেপ্টেম্বৰত অত্যাধিক গৰম হোৱাৰ বাবে বিদ্যুতৰ মাচুল বৃদ্ধি পাইছে, স্মাৰ্ট মিটাৰৰ বাবে বেছিকৈ বিল অহা নাই। যোৱা কেইমাহমানত বহু গ্ৰাহকৰ মাহেকীয়া বিদ্যুৎ বিল বৃদ্ধি হোৱাৰ কাৰণ এইটো হ'ব পাৰে যে যোৱা জুলাই আৰু আগষ্ট মাহত প্ৰচণ্ড গৰম আৰু বিগত মাহবোৰৰ তুলনাত কম বৰষুণৰ বাবে বিদ্যুতৰ ব্যৱহাৰ যথেষ্ট বৃদ্ধি পাইছে। তদুপৰি প্ৰতি বছৰে জুলাই আগষ্ট আৰু ছেপ্টেম্বৰ মাহত সমগ্ৰ ৰাজ্যতে সাধাৰণতে প্ৰচণ্ড গৰমৰ বাবে সকলো ঘৰুৱা গ্ৰাহকৰ বিদ্যুতৰ ব্যৱহাৰ বৃদ্ধি পায়। কোন সঁচা কোন মিছা, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নে APDCL সঁচা? মুখ্যমন্ত্ৰীৰ মন্তব্যক এক প্ৰকাৰৰ চেলেঞ্জ কৰিলে নেকি APDCLৰ এইখন জাননীয়ে? এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে APDCLৰ প্ৰাক্তন মেম্বাৰ টেকনিকেল দেৱপ্ৰিয় দাসে। তেওঁ কি ক'লে শুনাই লৈছো। মই আপোনাৰ চাক একদম নিৰপেক্ষভাৱে কৈছো, APDCLে যিটো কৈছে সেইটোৱে সঁচা, মিটাৰ বেয়া নহয়, দুই এটা 100টাৰ ভিতৰত 2টা বা 3টা মিটাৰ বেয়া হ'ব পাৰে, বাকী 97টা মিটাৰে ভাল। আৰু স্মাৰ্ট মোৰ ঘৰটো লগাইছোতো, মই জালুকবাৰীত থাকো, এতিয়া হয়তো কেনেকুৱা গৰম পৰিছে আপুনি ভাবকতে, মানে ফেন চলাই এচি চলাইছে, মানুহে সেইবিলাক হিচাপ নকৰে আৰু মিটাৰে কেতিয়াও হেৰি নকৰে, বেয়া নহ'লে মিটাৰে কেতিয়াও হেৰি নকৰে। এতিয়া একেচতে 30 টকাৰ পৰা 50 টকা কৰিলে কোনো একো মাত নামাতিলে, ফিক্স চাৰ্জৰ কথা কৈছো মই, কিন্তু যদি ৰেটটো যিটো আমি পাৰ ইউনিট 7 টকা, মই এতিয়া 7.15 পৰো, মই 5 টকাত পৰে, সেইটো কিন্তু 10 পইচা বাঢ়িলে একেবাৰে পৃথিৱীৰ তাল ভাল লাগি যায় মোৰ, সেই কথাটোহে মই বৰ হেৰি পাই আছো, অহ পাই আছো দেই। মই নিজে এটা দুটা হ'ব পাৰে, পাৰ্চেণ্টেজ 0.01-0.02 তেনেকুৱা হ'ব, কিন্তু চব নহয় দেই। মুখ্যমন্ত্ৰীক বা কোনে কৈছে মই নাজানো, তেওঁলোকে আমাক নতুন মিটাৰ কিনালে, স্মাৰ্ট মিটাৰ, আৰু এতিয়াতো মিটাৰ ৰিডিং বিলাক আপোনাৰ ল'বলৈ নাহে, আমাৰ গুৱাহাটীৰ কথা কৈছো মই, আৰু ডাঙৰ ডাঙৰ তিনিচুকীয়া হেৰিত আজিকালি স্কাডা চেণ্টাৰ হৈ গ'ল, আৰু স্কাডা চেণ্টাৰ তাতে বহিয়ে আমাৰ মিটাৰ ৰিডিং গম পাই আৰু কিমান হৈছে। মোৰতো আপোনাৰ নিশ্চয় 1 তাৰিখে পুৰা ৰিডিং সিহঁতে কমপ্লিট কৰি 2 তাৰিখে বিলেই দি দিয়ে। ইপিনে এইবোৰ বাদ বিসম্বাদ তথা নিমিলা অংক চলি থকাৰ মাজতে অন্য এক কথা পোহৰলৈ আহিছে, এপ্ৰিল মাহৰ পৰাই 30 পইচাকৈ প্ৰতি ইউনিটত বৃদ্ধি পাইছে বিদ্যুতৰ মাচুল। কিন্তু মাত্ৰ 30 পইচা বৃদ্ধিও যদি হয় তেন্তে 100 ইউনিটত মাত্ৰ 30 টকাহে বৃদ্ধি পাব লাগে, তাৰ বিপৰীতে 700-800 টকাৰ ঠাইত যদি 3,000-4,000 টকা বিদ্যুতৰ মাচুল দিবলগীয়া হয় তেন্তে ই নিশ্চয়কৈ চিন্তাৰ বিষয়। নেতাৰ মুখ চুপতি আৰু বিভাগৰ সৈতে মুখ্যমন্ত্ৰীৰ বাদ বিসম্বাদ চলি থকাৰ মাজতে সাধাৰণ জনতাহে চৰম হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে। কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।